গুড মৰ্ণিং এভৰিওৱান। এয়া 7:30 বজাত দেখিছেনে কিমান বেছি কুঁৱলী পৰি আছে, আৰু মানে এনেকুৱা লাগিছে মই ক'তনো আছোঁ, মই দাৰ্জিলিং চাৰ্জিলিঙত আছোঁ নেকি। মই বোলো মই অলপ ফুৰি আহোঁ ৰ, মই ভিডিঅ' চিডিঅ' বনাওঁ, মই ক'ম মই বাহিৰত আছোঁ। ৰাতিপুৱা আকৌ আমাৰ কাষৰে মামাহঁতৰ মাছ ধৰি আছে, মানে বিক্ৰী কৰিব, বহুতকেইটা মাছ উঠাব, গতিকে চাব আহিছোঁ কিছুমান বস্তু। অ' মাই গড, মাছ দেখিছেনে কেনেকৈ জঁপিয়াই আছে! কিছুমান বস্তু সঁচাই গাঁৱত আহিহে দেখা পোৱা যায় আৰু বহুত বেছি ভাল লাগে। আৰু মই যেনেকৈ চাই থাকোঁ বস্তুবোৰ, মানুহে মোক চাই আহে। মানে এয়া জালৰ সামৰণি, কিন্তু বেছি মাছ অহা নাই, কাৰণ মানে অকণমান প্ৰব্লেম হৈছে, ক'ৰবাত কিবা গছ চছ আছে তো ভালকৈ মাৰিব নোৱাৰিলে। এয়া গা চা ধুই মেলি দাদা আৰু মই ওলাই আহিছোঁ মন্দিৰলৈ, যিহেতু কালি আমি আহি পোৱা দেৰি হ'ল, গতিকে আজিয়ে চাকি জ্বলাই আহোঁ। ভাবি আছিলোঁ দুটাই অকলে যাম, মানুহ চানুহ নহ'বই নেকি, কিন্তু মানুহ আছে দেই। এয়া চাকি তাকি জ্বলাই মনৰ আশাবোৰ বিচাৰি ভগৱানৰ আগত সকলোৰে ভাল হোৱাটো কামনা কৰি গুচি আহিলোঁ। যিহেতু ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ আৰু এতিয়া বাজিল 1, তো 2 পৰাঠা খাই ঘৰত ঘূৰি আহিলোঁ।